ৰূপহী হাটত তীব্ৰ বেগী চাৰিচকীয়া বাহনে খুন্দিয়ালে চাইকেল আৰোহীক। গুৰুতৰভাৱে আহত হয় চাইকেল আৰোহী বকতগাঁৱৰ আবুল কালাম। গুৰুতৰভাৱে আহত হোৱা চাইকেল আৰোহীজনক প্ৰথম ৰূপহী মডেল হস্পিটেলত ভৰ্তি কৰোৱা হয় যদিও অতি সংকটজনক হোৱাৰ বাবে নগাঁৱলৈ প্ৰেৰণ কৰিছে। চাৰিচকীয়া বাহনখনে ভুল দিশত আহি দুৰ্ঘটনা সংঘটিত কৰি পলায়ন কৰে। দুৰ্ঘটনা সংঘটিত কৰা বাহনখনৰ নম্বৰ হৈছে AS03M0986। ঘটনাস্থলীত ৰূপহীহাট আৰক্ষী উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে। আমাৰ তেজপুৰ কি আছিলে ৰূপহী যিটো লাওখোৱা ৰোড, লাওখোৱা ৰোডত তেজপুৰৰ ফালৰ পৰা এখন তীব্ৰবেগী বাহন আহিছে। বাহন আহি পেলাই তেওঁ ওলোটা ফালে আহিছে, আহি পেলাই এজন মানুহক বৰ বেয়াকৈ খুন্দা মাৰি থৈ গুচি যায়, যাৰ ফলত মানুহজন বৰ্তমান জীৱন মৰণৰ সংকটত আছে।